নমস্কাৰ দিবলৈছো এই মুহূৰ্তৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ তথা গুৰুত্বপূৰ্ণ খবৰ আজি 1 আগষ্ট শনিবাৰ ৰাজ্যৰ লাখ লাখ অৰুণোদয় আঁচনিৰ হিতাধিকাৰী আজি লাভ কৰিলে অৰুণোদয় আঁচনিৰ প্ৰথম কিস্তিৰ ধন বানাক্ৰান্ত ৰাজ্যৰ বাবে মুখ্যমন্ত্ৰী মহোদয়ৰ বৃহৎ ঘোষণা বানাক্ৰান্ত পৰিয়ালক 15,000 টকাৰ এককালীন আৰ্থিক সাহায্যৰ লগতে ঘৰ দুৱাৰ আৰু পশুধন নষ্ট হোৱা প্ৰতিটো পৰিয়ালক ৰাজ্য চৰকাৰৰ এক বিশেষ সাহায্য ছাত্ৰ ছাত্ৰীসকলৰ বাবে আহি পৰিছে এক বৃহৎ সুখবৰ ৰাজ্যৰ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ বাবে ৰাজ্য চৰকাৰৰ এক বিশেষ আঁচনি ঋণগ্ৰস্ত ব্যক্তিসকলৰ বাবে ৰাজ্য চৰকাৰৰ এক বিশেষ সকামূলক আঁচনি 1 পৰা 2 বছৰ পৰ্যন্ত গ্ৰাহকে পৰিশোধ কৰিব নালাগে বেংকৰ ঋণ আজিৰে পৰা ৰাজ্যৰ লাখ লাখ ৰেচন কাৰ্ড হিতাধিকাৰীয়ে নতুন নিয়মেৰে লাভ কৰিব চৰকাৰৰ বিনামূলীয়া ৰেচন যিসকল দৰিদ্ৰ পৰিয়ালে চৰকাৰী ঘৰ লাভ কৰা নাই আৰু জিঅ' টেগিং কৰিছিল তেওঁলোকৰ বেংক একাউণ্টত অতি শীঘ্ৰেই সোমাই যাব PMAY আঁচনিৰ প্ৰথম কিস্তিৰ ধন মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে লগতে আহি পৰিছে দিনটোৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ তথা গুৰুত্বপূৰ্ণ খবৰ সকলো গুৰুত্বপূৰ্ণ খবৰকেইটা জানিবলৈ ভিডিঅ'টো অকণমান স্কিপ নকৰি শেষলৈকে চাই থাকক আৰু ভিডিঅ'টোত এটা লাইক কৰি দিয়ক প্ৰতিটো ফ্লাড এফেক্টেড পৰিয়ালক আমি এককালীন অন্তৰ্বৰ্তীকালীন অৰ্থাৎ তৎকালীন সহায় হিচাপে আমি 15,000কৈ টকা দিম তাৰ তালিকা বনোৱাৰ কাম ইতিমধ্যে আৰম্ভ হৈছে আমাৰ বান সাহায্য বা বানপানীত আক্ৰান্ত হোৱা পৰিয়ালৰ নষ্ট হৈ যোৱা চাৰ্টিফিকেট মাৰ্কশ্বিট আদি ইতিমধ্যে বিনামূলীয়াকৈ ডুপ্লিকেট প্ৰদান কৰাৰ ব্যৱস্থা অসম স্কুল এডুকেশ্যন বোৰ্ড আৰু ইউনিভাৰ্চিটিসমূহে ঘোষণা কৰিছে হায়াৰ ছেকেণ্ডেৰীত পঢ়া ছাত্ৰৰ বাবে 1,000 টকা ছাত্ৰ ছাত্ৰীৰ বাবে ডিগ্ৰীত পঢ়া ছাত্ৰ ছাত্ৰীৰ বাবে 3,000 টকা আৰু কলেজ বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ শ্ৰেণী পঢ়ি থকা ছাত্ৰ ছাত্ৰীৰ বাবে 5,000 টকা তাৰো তালিকা ইতিমধ্যে নিৰ্মাণ বা ইতিমধ্যে প্ৰস্তুত কৰি থকা হৈছে দিবলৈছো এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ 4 জিলাৰ বানাক্ৰান্ত জনতাৰ ঋণক লৈ ডাঙৰ ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গৃহ শিক্ষা বাহনৰ ঋণ থকাসকলে পাব 6 মাহ ঋণৰ ৰেহাই সুবিধা গৃহ শিক্ষা বাহনৰ ঋণৰ ক্ষেত্ৰত ঘূৰাই দিয়াৰ ম্যাদ এবছৰলৈ বৃদ্ধি কৰা হৈছে কৃষি আত্মসহায়ক গোট পশুপালন ফাৰ্মৰ ঋণ থকা বানাক্ৰান্তই পাব ঋণ ৰেহাই কৃষি SHGৰ ক্ষেত্ৰত ঋণৰ ঘূৰাই দিয়াৰ ম্যাদ 1 পৰা 2 বছৰলৈ বৃদ্ধি কৰা হৈছে লঘু ক্ষুদ্ৰ উদ্যোগ থকা বানাক্ৰান্তসকলেও পাব 6 মাহৰ সকাহ ঋণ ঘূৰাই দিয়াৰ ম্যাদ 3 পৰা 7 বছৰলৈ বৃদ্ধিৰ সিদ্ধান্ত লোৱা হৈছে ঋণ লৈ সৰু দোকান দিয়াসকলেও পাব এই সুবিধা বন্ধকবিহীন 10,000 টকা অতিৰিক্তভাৱে ঋণ দিব বেংকে বানত ক্ষতি নোহোৱাসকলে নাপাব ঋণ ৰেহাইৰ সুবিধা মিছা মাতিলেই নন পাৰফৰ্মিং এছেট ঘোষণা কৰা হ'ব সেই একাউণ্টৰ গৰাকীক এই পৰ্যন্ত NPA নোহোৱা একাউণ্টৰ গৰাকীয়ে পাব বিশেষ সুবিধা সমান্তৰালকৈ ষ্টেণ্ডাৰ্ড বেংক একাউণ্টৰ গৰাকীয়ে পাব এই সুবিধা এইদৰে ডাঙৰ ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঋণ থকা ব্যক্তিসকললৈ এখন সকাহমূলক আঁচনি আজি আমি প্ৰস্তুত কৰিছোঁ এই সকাহ কোনে পাব যাৰ একাউণ্ট ষ্টেণ্ডাৰ্ড হৈ আছে অৰ্থাৎ যাৰ একাউণ্ট NPA হোৱা নাছিলে 19 জুলাইৰ আগতে তেওঁলোকে এই আঁচনিৰ সুবিধা পাব কিন্তু যাৰ বেংক একাউণ্ট NPA হৈ আছিলে তেওঁলোকে এই সুবিধা নাপাব অৰ্থাৎ এই সুবিধা ষ্টেণ্ডাৰ্ড বেংক একাউণ্ট হোল্ডাৰ সকলৰ কাৰণে 15,000 টকা হ'ল এটা এককালীন ঘোষণা অহা 7 তাৰিখৰ পৰা আমি আপোনালোকৰ ঘৰসমূহৰ ডেমেজ বিপৰীতে আমি আপোনালোকক সহায় আৰু সাহায্য কৰিব সফল হ'ম দিবলৈছো এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ শিৱসাগৰলৈ আহিলে মন্ত্ৰী বিধায়কে গাড়ীৰ চাইৰেন বজাই নাখিব শিৱসাগৰত কোনো ফেষ্টিভেল পতা নাই ইয়াত বানপানী হৈছে মন্ত্ৰী বিধায়কৰ গাড়ীৰ চাইৰেন শুনিবলৈ শিৱসাগৰৰ মানুহৰ আৰু মন নাই 103 জন চৰকাৰী পক্ষৰ বিধায়কে প্ৰত্যেকে দুখনকৈ গাঁৱৰ দায়িত্ব লওক বিধানসভাৰ নিৰ্বাচনত তথ্য দাখিল কৰা অনুসৰি প্ৰত্যেকজন বিজেপি বিধায়কে কোটিপতি কি কৰিব ইমানবোৰ টকা পইচা শিৱসাগৰৰ জনগণক দি যাওক নহ'লে শিৱসাগৰৰ পৰা এখনো কয়লা গাড়ী যাবলৈ নিদিম এইদৰে ডাঙৰ মন্তব্য কৰিছে বিলাসী থানাৰ নেতা সিংখন চলিহাই দিবলৈছো এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ ভয়াবহ বানে আকৌ সন্ত্ৰাস সৃষ্টি কৰিব পাৰে উজনি অসমত
নিপকুৱে খুলি দিলে 3খনকৈ ৱাটাৰ গেট 2, 3 আৰু 4 নম্বৰ গেটেৰে এৰিছে পানী যিকোনো মুহূৰ্ততে উজনি অসমত সৃষ্টি হ'ব পাৰে ভয়ংকৰ পৰিস্থিতি দয়াং জলবিদ্যুৎ প্ৰকল্পৰ 3খন গেট খুলি দিলে নিপকুৱে প্ৰতি ছেকেণ্ডত 94,000 লিটাৰকৈ পানী এৰিছে নিপকুৱে সাৱধান হৈ থাকক উজনিৰ জনতা যিকোনো মুহূৰ্তত ভয়াৱহ বানে আকৌ সন্ত্ৰাস সৃষ্টি কৰিব পাৰে উজনি অসমত দিব লৈছোঁ এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ মোৰ 1000 কোটি থকা হ'লে মই বন্যাত্মক সকলোবোৰ দি দিলোহেঁতেন পুনৰ এবাৰ শুকাই কান্দি উঠিল মৌলানা বদৰুদ্দিন আজমল টকা আজি আছে কালি নাই কিন্তু মৰম আশীৰ্বাদ আজীৱন থাকিব মানুহবোৰক দেখি মই নিজে অসহায় অকলশৰীয়া হৈ পৰিছোঁ কেনেকুৱা এটা বেয়া অৱস্থা হৈছে মানুহবোৰৰ গতিকে সকলোৱে বন্যাত্য সহায় কৰিবলৈ আহক এনেকুৱা বানপানী মই জীৱনত দেখা পোৱা নাছিলোঁ মানুহবোৰক দেখি মই থাকিব পৰা নাই কষ্ট হৈছে মই মানুহবোৰৰ কথা ভাবি ৰাতি শুবলৈ পৰা নাই এনেদৰে পুনৰ আৱেগিক হৈ মন্তব্য কৰিছে মৌলানা বদৰুদ্দিন আজমলে দিব লৈছোঁ এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ উজনিৰ পলংগাৰী বানৰ প্ৰকৃত তথ্য উদঙালে দেৱব্ৰত শইকীয়াই ছেটেলাইট ছবি দেখুৱাই পোহৰলৈ আনিলে ভয়ংকৰ তথ্য শিল বালি কয়লা মাফিয়াই ধ্বংস কৰিছিল পাহাৰ 2010 আৰু 2024 চনৰ পৰা ছেটেলাইট ছবিৰ মাজত বৃহৎ পাৰ্থক্য 2019 চনত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতো খনন ৰোধ নোহোৱাৰ অভিযোগ উত্থাপন কৰিছে দেৱব্ৰত শইকীয়াই 2019 চনতে দেৱব্ৰত শইকীয়াই তৰিছ জনস্বাস্থ্য জড়িত আবেদন খননৰ বাবে দিখুৱে গতিপথ সলোৱাৰ অভিযোগ উত্থাপন কৰিছে প্ৰাক্তন কংগ্ৰেছী বিধায়ক দেৱব্ৰত শইকীয়াই দিব লৈছোঁ এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ অসমৰ বানপীড়িতলৈ 5 কোটি টকাৰ সাহায্য ঘোষণা কৰিছে জিন্দাল গ্ৰুপে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিত এই ধনৰাশি ইতিমধ্যে হস্তান্তৰ কৰা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সামাজিক মাধ্যমত এই ঘোষণা কৰি ধন্যবাদ জ্ঞাপন কৰিছে জিন্দাল গ্ৰুপক সামাজিক মাধ্যমত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লিখিছে যে এনেদৰে আজি পুৱাতে অসমৰ সংকটময় এই সময়ত এক মানৱীয় পদক্ষেপৰ বিষয়ে জানিবলৈ পাই ভাল লাগিল JSWৰ অধ্যক্ষ শ্ৰী সজ্জন জিন্দাল ডাঙৰীয়াই অসমৰ শেহতীয়া বানপীড়িত লোকসকলৰ সহায়ৰ উদ্দেশ্যে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ 5 কোটি টকাৰ অনুদান আগবঢ়াইছে এই মহাভৱী পদক্ষেপৰ বিষয়ে আমি কোনো আগতীয়া তথ্য পোৱা নাছিলোঁ আজি পুৱা মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ বেংক একাউণ্টৰ হিচাপ পৰ্যালোচনা কৰাৰ সময়তেই এই অনুদানৰ বিষয়ে অৱগত হওঁ তেওঁ লগতে লিখিছে আমি জানো যে শ্ৰী সজ্জন জিন্দাল ডাঙৰীয়াৰ মাতৃ OP জিন্দাল গোটৰ মূল অধ্যক্ষ শ্ৰীমতী সাবিত্ৰী জিন্দাল অসমৰে জীয়ৰী অসমক প্ৰয়োজনৰ সময়ত এনে সহায়ৰ বাবে অসমৰ জনসাধাৰণৰ হৈ শ্ৰী সজ্জন জিন্দাল ডাঙৰীয়ালৈ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই অনুদানৰ প্ৰতিটো টকাই বানপীড়িত লোকসকলৰ পুনৰ জীৱন গঢ়ি তোলাৰ কামত ব্যয় কৰা হ'ব দিব লৈছোঁ এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ কণ্ঠশিল্পী জুবিন গাৰ্গৰ বিস্তৃত সংগীত আৰু সৃষ্টিৰাজিক এক ঐতিহাসিক সামাজিক আৰু সাহিত্যিক স্বীকৃতি প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম সাহিত্য সভাই সাহিত্য সভাৰ নতুন সিদ্ধান্ত মৰ্মে জুবিন গাৰ্গে ৰচনা কৰা সকলো গীতক একত্ৰিত কৰি জুবিনৰ সংগীত হিচাপে নামাকৰণ কৰা হ'ব